ओ मेरे रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा। तो हेलो गाइस की खबर मोर नतुन दा भिडिओ सकलके स्वागतम जनाइछो। तो एकदिन मोर भिडिओ एको आपलोड करा हुआ नासिले माने ए स्ट्राइक एखन होइ दिए माते माते कैंसिल तो गुछि गल। तो इयाते गुटे कैरेक्टर साउंड এতিয়া ধৰিব নহয় হুইলি মাৰোঁতে আপোনালোকে গম পাব চাউণ্ড দি থাকে কাৰণে অকণমান বেয়া হৈ গ'ল মানে ভিডিঅ'টো বনাবলৈ। তো আজি তেনেকৈয়ে ভিডিঅ' এটা বনাম বুলি ওলাই আহিলোঁ। তো চাওক ভিডিঅ'টো কি হয় নাজানো, হুইলি মাৰিব পাওঁনে নহয় নাজানো, বহুত দিন প্ৰেক্টিছো কৰা নাই, পাহৰি থাকিলোঁ কেনেকৈ মাৰে। তো সেয়াই আৰু। তো বলক ভিডিঅ'টো আৰম্ভ কৰি পেলাওঁ নে কি কয়। তো গাইজ মই এতিয়া বৰ্তমান আহি আছোঁ ডিব্ৰুগড়ৰ ঘৰলৈ। তো তাৰ ঘৰলৈ যাম, তাৰপৰা মুকলিলৈ যাম চাগে, মুকলিত গৈ শুই দিমেই। তো আজি ভিডিঅ'টো বেছি দীঘল নকওঁ, এনেই জাষ্ট বহুত দিন ভিডিঅ' বনোৱা নাই, সেইকাৰণে ভিডিঅ' এটা বনাম বুলি ওলাই আহিলোঁ। চাই হওক ভিডিঅ'টো শেষলৈকে চাব, আৰু আপোনালোকে ভিডিঅ'টো চাই ছাবস্ক্ৰাইব নকৰে, ছাবস্ক্ৰাইব আৰু লাইক কমেণ্ট এটা কৰি দিব আৰু, তেতিয়া ভাল লাগে আৰু নে কি কয়। ভিডিঅ'টো চেনেলটো আগবাঢ়িবলৈ অকণমান সহায় কৰি দিয়ক আৰু এতিয়া। তো গাইজ আমি আহি মুকলি পাইছোঁহি আৰু, দিব্যঘৰত সোমালোঁ, দিব্যক ল'লোঁ লগত। তো আহি আছোঁ। আৰু এটা কথা মানে ইয়াৰ নামো দিব্য আছিলে, মোৰ নামো দিব্য, আপোনালোক কনফিউজ নহ'ব, এইটো দেখিছে ন, এইটো চিনাকি। তো গাইজ আমি আহি আহি মুকলি পাই গ'লোহি। তো ইয়াত হুইলি কেইটামান মাৰিম আৰু, আপোনালোকে চাওক। আৰু এয়া দিব্য হুইলি মাৰি আছে ইফালে। তো এতিয়া মই মাৰিম, চাওক আপোনালোকে। ও মেৰে ৰাঞ্জে বাতা দে মেৰি গড়বড়ি কৰ লে মুখবৰি না কৰ জোৰা জোৰি এসি প্ৰীত মেৰি হ্যায় নে গোড়ি চুলবুলি কৰে জো ঝক জোৰি ক্যোঁ না সূরজ কি কিরণে আনে দে মেরে নিজ অব চল জানে দে জো ভি বীত ও জগে তানে পে তানে দে উনকি সুনে না দেখো সাবন আয়ে রে মন হসায়ে মিতবা ওর সারি উমর না গবা দে মিতবা কিউ সোচে বাদল ভরে হ্যায় জবকি ও তো রুকে হ্যায় কিউকি বারিশ তো আনি হ্যায় না। তো গাইজ আজি হুইলি চুইলি মাৰিব হুইলি মাৰিবই পৰা নাই একদম, মানে বহুত দিন প্ৰেক্টিচ কৰা নাই যে চাইকেলখনো বেয়া হৈছে, চাইকেলখন মানে যিটো চাউণ্ড দিয়ে ন হুইলি মাৰিবলৈ মনিয়ে নাযায়। তো তেনেকৈ আৰু ভিডিঅ' এটা বনাম বুলি আজি ওলাই আহিছিলোঁ। তো আজি ভিডিঅ'টো মানে ইমান এটা ভাল হোৱা নাই চাগে, আপোনালোকে কি পায় নাজানো, তো কমেণ্ট কৰি ক'ব। তো বলক অলপ আগত গৈ আকৌ হুইলি মাৰি আছোঁ, আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো চাই থাকক ভিডিঅ'টো। ও মেরে রাঞ্ঝে বাতা দে মেরি গড়বড়ি কর লে মুখবরি না কর জোরা জোরি এসি প্রীত মেরি হ্যায় নে গোড়ি চুলবুলি করে জো ঝক জোরি ক্যোঁ না সূরজ কি কিরণে আনে দে মেরে নিজ অব চল জানে দে জো ভি বীত ও জগে তানে পে উনকি সুনে না দেখো সাবন আয়ে রে মন হসায়ে মিতবা ওর সারি উমর না 2000 years later। তো গাইস আহুতে আহুতে রাতি হয়ে গেল। তো আজি ভিডিওটো কি হল নাজানো আৰু, আৰু জানেই হুইলি মাৰিবলৈ শিকিছোঁহে। তো চাইকেলো আজি তাতে বেয়া, কি মাৰিলোঁ কি কৰিলোঁ একো নাজানো। তো আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি ক'ব, আৰু যদি চেনেলটোত কোনোবা নতুনকৈ আহিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজি ভিডিঅ'টো ইমানেই, তো অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিয়ে। ৰাঞ্জে বাতা দে মেৰি গড়বড়ি কৰ লে মুখবৰি না কৰ জোৰা জোৰি।